নমস্কাৰ স্বাগতম নিউজ এটিন অসম নৰ্থ ইষ্টৰ এই পোনপটীয়া সম্প্ৰচাৰৰ মাজলৈ মই প্ৰাঞ্চল অতি দুৰ্ভাগ্যজনক এক খবৰ সন্মুখলৈ আহিছে চৌদি আৰৱৰ মক্কাত প্ৰচণ্ড গৰমৰ ফলত মৃত্যুৰ সংখ্যা বৃদ্ধি পাই গৈ আছে এতিয়ালৈকে অহা খবৰ অনুসৰি এহেজাৰজনৰ মৃত্যু হৈছে কালি পাঁচশ পঞ্চাছজন আছিল আজি প্ৰায় দুঘণ্টা তিনি ঘণ্টা আগলৈকে নশজন আছিল আৰু এতিয়া শেহতীয়া পৰিসংখ্যাটো আহিছে আমাৰ হাতলৈ এহেজাৰজনৰ মৃত্যু হৈছে পবিত্ৰ মক্কাত হজ কৰিবলৈ গৈ এই এহেজাৰজন ইছলাম ধৰ্মাৱলম্বী লোকে মৃত্যু সামটি লৈছে এই যদি আমি বৰ্তমান চৌদি আৰৱৰ পৰিস্থিতিৰ কথা চাওঁ তাত হিট ষ্ট্ৰ'ক হৈছে আৰু এই হিট ষ্ট্ৰকৰ যদি আমি দিনৰ ভাগৰ তাপমাত্ৰাৰ কথা ক'বলৈ যাওঁ তেনেহ'লে বাৱন্ন ডিগ্ৰী ছেলছিয়াছ পৰ্যন্ত তাত তাপমাত্ৰা হৈছেগৈ বাৱন্ন ডিগ্ৰী ছেলছিয়াছ তাপমাত্ৰা আৰু সেই তাপমাত্ৰা এনেধৰণে বৃদ্ধি পোৱাৰ ফলত বহুলোকৰ প্ৰচণ্ড গৰমৰ ফলতেই মৃত্যুবৰণ কৰিবলগীয়া অৱস্থাৰ সৃষ্টি হৈছে আৰু যিখিনি তথ্য আমাৰ হাতলৈ আহিছে চৌদি আৰৱৰ চৰকাৰে যিখিনি তথ্য আমাক দিছে সেই অনুসৰি দুহেজাৰজনৰো অধিক লোক অসুস্থ ইয়াৰে এহেজাৰজনৰ মৃত্যু হৈছে এই মুহূৰ্তলৈকে মুঠ দুহেজাৰজন অসুস্থ হয়তো আশংকা কৰা হৈছে কিন্তু সেইটো কেতিয়াও নহওক বুলিয়েই সকলোৱে প্ৰাৰ্থনা কৰিব কিন্তু আশংকা কৰা হৈছে হয়তো মৃত্যুৰ সংখ্যা আৰু বৃদ্ধি পাব পাৰে এই মুহূৰ্তলৈকে এহেজাৰজনৰ মৃত্যু হৈছে আৰু চৌদি আৰৱ চৰকাৰে তথ্য দিছে যে প্ৰায় দুহেজাৰজন লোক অসুস্থ এই দুহেজাৰজনৰ ভিতৰত ইতিমধ্যে এহেজাৰজনৰ মৃত্যু হৈছে একমাত্ৰ প্ৰচণ্ড গৰমৰ ফলত এই অৱস্থা আৰু উল্লেখ কৰিব লাগিব যে এই যাত্ৰীসকলৰ ভিতৰত অসমৰো বহু যাত্ৰী আছে হজযাত্ৰী ইতিমধ্যে অসমৰো পাঁচজন হজযাত্ৰীৰ মৃত্যু হৈছে অসমৰ কাৰ কাৰ মৃত্যু হৈছে সেই পৰিসংখ্যাটো আমি আপোনালোকৰ বাবে লৈ আহিম সেই নামবোৰ তাৰে কিছু অংশ আমি আপোনালোকক জনাবলৈ সক্ষ সক্ষম হ'ম কিছু সময়ৰ পাছতেই কিন্তু তাৰ পূৰ্বে আপোনালোকক জনাই থওঁ যে প্ৰচণ্ড গৌৰৱৰ বাবে মূলতঃ এইবাৰ বহু হজযাত্ৰীয়ে মৃত্যুবৰণ কৰিবলগীয়া হৈছে পবিত্ৰ হজত গৈ বিশ্বৰ ওঠৰ লাখ হজযাত্ৰী এইবাৰ পবিত্ৰ মক্কালৈ গৈছে ওঠৰ লাখ সমগ্ৰ বিশ্বৰ ওঠৰ লাখ হজযাত্ৰীয়ে এইবাৰ মক্কা ভ্ৰমণ কৰিছেগৈ ইয়াৰে ষোল্ল লাখেই বিদেশী হজযাত্ৰী আৰু আপুনি শুনি আচৰিত হ'ব যে যিবোৰ পঞ্জীয়নভুক্ত হজযাত্ৰী আছে তাৰ ভিতৰত ভাৰতৰ হজযাত্ৰী বা অসমৰ বিভিন্ন প্ৰান্তৰ পৰা যোৱা হজযাত্ৰীসকলেতো পঞ্জীয়ন কৰিয়ে গৈছে কিন্তু ইজিপ্তৰ পৰা একাংশ এনেধৰণৰ হজযাত্ৰী আহিছে যিসকলে পঞ্জীয়ন কৰা নাই নাম আৰু সেই পঞ্জীয়ন নকৰা হজযাত্ৰীৰ সংখ্যা বৃদ্ধি পোৱাৰ ফলতেই এতিয়া হয়তো স্বাভাৱিকতে পৰিস্থিতি অলপ প্ৰতিকূল হৈ পৰিছে মানে পঞ্জীয়ন নকৰাকৈ চৌদি আৰৱ চৰকাৰৰ নিয়ন্ত্ৰণত নাই সেইসকল যিসকল পঞ্জীয়ন নকৰাকৈ হঠাৎ আহি পৰিছে আৰু ইজিপ্তৰ সীমান্তই দি চৌদি আৰৱত প্ৰৱেশ কৰি তেওঁলোকে এক প্ৰকাৰ অবৈধভাৱে হজলৈ আহিছে যদিও তেওঁলোকৰ মূল উদ্দেশ্য হৈছে পৰম আত্মাৰ সান্নিধ্য লাভ কৰা যিহেতু নিজৰ জীৱনকালত এবাৰ হজলৈ যাব লাগে এইটো ইছলাম ধৰ্মাৱলম্বী লোকসকলে বিশ্বাস কৰে স্বাভাৱিকতে তেওঁলোকে হয়তো অন্তৰ শুদ্ধ কৰিয়েই গৈছে কিন্তু তেওঁলোকৰ যাত্ৰা যি সেই যাত্ৰা যিসকল ইজিপ্তৰ সীমা আদি অবৈধভাৱে প্ৰৱেশ কৰিছে সেই যাত্ৰা হয়তো বৈধ নহ'ব পাৰে কিন্তু তেওঁলোকৰ অন্তৰ শুদ্ধ কিন্তু সেইসকল লোকৰ ফলত এই সংখ্যাটো আৰু অধিক বৃদ্ধি পাব মানে অফিচিয়েল তথ্য অনুসৰি অফিচিয়েল সংখ্যাটো হৈছে ওঠৰ লাখ সমগ্ৰ বিশ্বৰ পৰা যোৱা হজ যাত্ৰীৰ সংখ্যা কিন্তু সেই ইজিপ্তৰ পৰা যিসকলে অবৈধভাৱে প্ৰৱেশ কৰি পবিত্ৰ মক্কালৈ গৈছে সেইসকলৰ সংখ্যা মিলাই হয়তো বিশ লাখ বা তাতোকে অধিক হ'ব পাৰে মানে ইমান সংখ্যা বৃহৎ সংখ্যাত ইছলাম ধৰ্মাৱলম্বী লোক জনগণ তাত সমাৱেশ সমবেত হৈছে আৰু তাৰ মাজতে পদপৃষ্ঠ হৈ প্ৰথম অৱস্থাত পদ পদপৃষ্ঠ হৈ একাংশৰ মৃত্যু হৈছিল আৰু এতিয়া প্ৰচণ্ড গৰমৰ ফলত একাংশৰ মৃত্যু হৈছে যদি মই আন কেতবোৰ তথ্য আপোনালোকক দিবলৈ চেষ্টা কৰোঁ ইজিপ্তৰেই তিনিশ তেইছগৰাকী হজযাত্ৰীৰ মৃত্যু হৈছে জৰ্দানৰ ষাঠিগৰাকী হজযাত্ৰীৰ মৃত্যু হৈছে টিউনিছিয়াৰ পঁয়ত্ৰিছগৰাকী হজযাত্ৰীৰ মৃত্যু হৈছে আৰু মূল মূল কাৰণ চৌদি আৰৱ চৰকাৰে কৈছে যে প্ৰচণ্ড গৰম আৰু ৰ'দ এই মৃত্যুৰ মূল কাৰণ যিহেতু দিনৰ ভাগত তাপমাত্ৰা প্ৰায় বাৱন্ন ডিগ্ৰী ছেলছিয়াছ হৈ গৈ পবিত্ৰ মক্কাত আৰু সেই বাৱন্ন ডিগ্ৰী ছেলছিয়াছৰ তাপমাত্ৰাৰ ফলতেই এনেধৰণৰ প্ৰতিকূলতাৰ সৃষ্টি হৈছে অৱশ্যে চৌদি আৰৱ চৰকাৰে মক্কাত যোৱা যিসকল বিভিন্ন প্ৰান্তৰ হজযাত্ৰী আছে তেওঁলোকৰ সুবিধাৰ বাবে বিভিন্ন ব্যৱস্থা গ্ৰহণো কৰি দিয়ে যেতিয়া কিন্তু সংখ্যাটো যেতিয়া বাঢ়ি যাব বিশ্বৰ পৰা একৈছ লাখ বা তাতোকৈ অধিক হৈ যাব তেতিয়া চৌদি আৰৱ চৰকাৰৰ নিয়ন্ত্ৰণতো নাথাকে বিষয়টো আৰু তেতিয়াই সমগ্ৰ পৰিৱেশটো প্ৰতিকূল হৈ পৰে মানে বিভিন্ন প্ৰান্তত হজযাত্ৰীসকল অহা যোৱা কৰা বাটত ঠায়ে ঠায়ে ফেন লগোৱা হৈছে ঠায়ে ঠায়ে শীত তাপ নিয়ন্ত্ৰিত জিৰণি কোঠা নিৰ্মাণ কৰি দিয়া হৈছে এখন উন্নত দেশ যিহেতু কিন্তু সেইখিনি কৰাৰ পাছতো কিন্তু এই বিছ লাখতকৈ অধিক লোকক সকাহ দিব পৰা নাই আৰু সেইটো সম্ভৱো নহয় একো একোখন চৰকাৰৰ বাবে যেতিয়া আমি যদি অভিলেখৰ কথা ক'বলৈ যাওঁ মক্কাত যোৱা মানুহে অভিলেখ প্ৰত্যেক বছৰে ৰচনা কৰে এইবাৰো অভিলেখেই হৈছে ইমান বৃহৎ সংখ্যক মানুহ ইমান লাখ লাখ মানুহ একেলগে সমবেত হোৱাটো খুব কম সংখ্যকহে অনুষ্ঠানত দেখিবলৈ পোৱা যায় কিন্তু এই হজলৈ যোৱা লোকসকলৰ ক্ষেত্ৰত তেনেধৰণৰ অৱস্থা দেখা গৈছে সেইবাবেই সামগ্ৰিকভাৱে চৰকাৰেও পৰিস্থিতিবোৰ নিয়ন্ত্ৰণ কৰিব পৰা নাই বা যিখিনি সা সুবিধা আগবঢ়াইছে সেইখিনি সা সুবিধাও পৰ্যাপ্ত নহয় সেয়েহে মৃত্যুৰ সংখ্যা প্ৰতি মুহূৰ্ততে বাঢ়ি আছে এই মুহূৰ্তলৈকে উদ্বেগজনকভাৱে এহেজাৰজনৰ মৃত্যুৰ খবৰ আহিছে হয়তো আৰু অধিক মৃত্যু হ'ব পাৰে তেনে আশংকা কৰা হৈছে আমি আৰু কেইটামান তথ্য আপোনালোকক দিব বিচাৰিছোঁ অসমৰ ক্ষেত্ৰত কাৰণ হিট ষ্ট্ৰকৰ কথা আহিলে ভাৰতৰ আন আন প্ৰান্তৰ কিছুমান কথাও আহিব দিল্লীৰ হিট ষ্ট্ৰকৰ কথা আমি অসমৰ কথাখিনি দিম তাৰ পূৰ্বে দিল্লীৰ হিট ষ্ট্ৰকৰ কথাও দিছোঁ মানে হিট ষ্ট্ৰ'ক এই প্ৰচণ্ড গৰম যে চৌদি আৰৱতে হৈছে তেনে নহয় ভাৰতৰ বিভিন্ন প্ৰান্তত হৈছে প্ৰচণ্ড গৰম সেই প্ৰচণ্ড গৰমে দহিছে আৰু প্ৰচণ্ড গৰমৰ ফলত দিল্লীতে একচল্লিছজনকৈ লোকৰ মৃত্যু হৈছে দিল্লীত ভাৰতৰ ৰাজধানী দিল্লীত একচল্লিছজনকৈ লোকৰ মৃত্যু হৈছে মানে হিট ষ্ট্ৰকটো কিমান ভয়াৱহ হ'ব পাৰে এবাৰ কল্পনা কৰক আৰু তেনে এটা পৰিৱেশত তেনে এটা বতৰত যেতিয়া পবিত্ৰ মক্কাত ইমান সংখ্যক লাখ লাখ মানুহ একেলগে সমবেত হৈছে আৰু তাত যদি বাৱন্ন ডিগ্ৰী চেলচিয়াছ দিনৰ ভাগত তাপমাত্ৰা হয় তেনেহ'লে সেই হিট ষ্ট্ৰকে সিমানজনৰ প্ৰাণ কাঢ়ি দিব পাৰে আপোনালোকে নিজে হয়তো অনুমান কৰিব পাৰিছে অসমৰ এতিয়ালৈকে পাঁচজন লোকৰ মৃত্যু হৈছে অসমৰ হজ যাত্ৰীৰ মৃত্যুৰ সংখ্যা পাঁচজন লোকৰ পাঁচজনলৈ বৃদ্ধি পাইছে বুলি আমাৰ আমাৰ হাতলৈ তথ্য আহিছে মই যদি অসমৰ যিসকল লোকৰ মৃত্যু হৈছে হজ যাত্ৰা কৰাৰ সময়ত সেইসকল লোকৰ যদি অলপ পৰিচয় দিবলৈ চেষ্টা কৰোঁ এজন আছে গোচাইপুৰৰ আলাউদ্দিন লস্কৰ কাছাৰ জিলাৰ গোচাইপুৰৰ আলাউদ্দিন লস্কৰ ইতিমধ্যে পৰিয়ালৰ লোক কালিতেই সেই সন্দৰ্ভত জ্ঞাত হৈছে আমি বাতৰিও সম্প্ৰচাৰ কৰিছোঁ কিন্তু এই মুহূৰ্তত যিসকলে আমাৰ এই পোনপটীয়া সম্প্ৰচাৰটো চাইছে সেইসকলৰ বাবে নামবোৰ কৈ দিব বিচাৰিছোঁ অসমৰ কাছাৰ জিলাৰ গোচাইপুৰৰ জালালুদ্দিন লস্কৰ তেওঁ হৃদৰোগত আক্ৰান্ত হৈ মৃত্যুমুখত পৰে মানে গৰম আৰু গৰমৰ ফলত স্বাভাৱিকতেই যিসকল হৃদৰোগী আছে বা বয়সীয়াল ব্যক্তি আছে তেওঁলোকৰ বিভিন্ন সমস্যাৰ সৃষ্টি হয় আৰু এই লোকজন কাছাৰ জিলাৰ গোচাইপুৰৰ জালালুদ্দিন লস্কৰ হৃদৰোগত আক্ৰান্ত হৈ মৃত্যু হ'ল মৃত্যুমুখত পৰিলে মক্কাৰ আৰাফাত ময়দানত মৃত্যু সাৱতি লয় আলা জালালুদ্দিন লস্কৰে ইয়াকে ধৰি মক্কালৈ গৈ মৃত্যু হোৱা অসমৰ লোকৰ সংখ্যা পাঁচজনলৈ বৃদ্ধি পালে কেৱল কাছাৰ জিলাৰে চাৰিজনৰ মৃত্যু হৈছে হজযাত্ৰাত আনফালে হাইলাকান্দিৰ এগৰাকী মহিলাৰো মৃত্যু হৈছে মক্কাত ঈদৰ দিনাই পবিত্ৰ মক্কাত হজ কৰিবলৈ গৈ মৃত্যু হ'ল অসমৰ সেই মহিলাগৰাকীৰ দেওবাৰে মক্কাৰ মিনাতত পদপৃষ্ঠ হৈ মৃত্যুক আঁকোৱালি লয় হাইলাকান্দিৰ চালেহা বেগমে লালা বজাৰৰ চন্দ্ৰপুৰ অঞ্চলৰ মহিলা আছিল চালেহা বেগম আনহাতে বৰপেটাৰ পৰা যোৱা হজ যাত্ৰী জেৰিনা বেগমেও পবিত্ৰ মক্কাৰ মাটিতে শেষ নিশ্বাস ত্যাগ কৰে চৌন বছৰীয়া জেৰিনা বেগমৰ ঘৰ বৰপেটাৰ হাউলি চহৰৰ ন নম্বৰ ৱাৰ্ডত চৌদি আৰৱৰ তত্বাৱধানত মক্কাতেই সম্পন্ন কৰা হয় জেৰিনা বেগমৰ জনাজা একেদৰে কাছাৰ জিলাৰ ছাইফুদ্দিন বৰভূঞা নামৰ এজন লোকেও দুৰ্ভাগ্যজনকভাৱে হজ যাত্ৰাৰ মাজতে মক্কাত চিৰ বিদায় লয় এয়া অত্যন্ত এক কৰুণ ছবি কৰুণ ঘটনা বাস্তৱ কিন্তু এই বাস্তৱ সত্যটোক আমি মানি ল'ব লাগিব পৰিয়ালৰ লোকেও মানি লৈছে পৰিয়ালৰ লোকে কৈছে যে আমাৰ হাতত এতিয়া একো নাই কাৰণ আমি মৃতদেহটো তাৰ পৰা উভতাই অনাৰ সেইখিনি সামৰ্থ আমাৰ নাই অৱশ্যে চৌদি আৰৱ চৰকাৰে যাৰ যাৰ তাত মৃত্যু হৈছে মক্কা মক্কা ভ্ৰমণৰ সময়ত বা মক্কা দৰ্শনৰ সময়ত সেই লোকসকলৰ অন্তুষ্টিক্ৰিয়া তাতেই সমাপন কৰি দিছে জানাজা তাতেই সমাপন কৰি দিছে সেয়েহে মৃতদেহ পুনৰ ঘৰলৈ উভতাই অনাৰ কোনো কথা নাই কিন্তু এই লোকসকলৰ বাবে অলপ কিছু পৰিমাণে হ'লেও দুখৰ এক পৰিৱেশ হৈছে আৰু স্বাভাৱিকতে হ'বই অৱশ্যে একাংশ লোকে এনেধৰণেও ক'ব বিচাৰে যে যিহেতু নিজৰ জীৱনকালত এবাৰ মক্কা পৰিভ্ৰমণ কৰাটো প্ৰতিগৰাকী ইছলাম ধৰ্ম ধৰ্মাৱলম্বী লোকৰ বাবে মূল লক্ষ্য হিচাপে থাকে টাৰ্গেট হিচাপে থাকে সেয়েহে তেওঁলোকে যদি পৱিত্ৰ মক্কাত গৈ মৃত্যুবৰণ কৰে তেনেহ'লে তেওঁলোকে আল্লাৰ প্ৰাপ্ত বা আল্লাৰ প্ৰাপ্তি হয় বুলি ধৰি লয় মানে আল্লাৰ ওচৰলৈ যায় বুলি তেওঁলোকে বিশ্বাস কৰি লয় আৰু সেয়েহে হয়তো এই মৃত্যুক তেওঁলোকে একাংশই সহজভাৱে লয় কিন্তু স্বাভাৱিকতেই এজন মানুহৰ মৃত্যুক কোনেও সহজভাৱে ল'ব নোৱাৰে এজন মানুহ যেতিয়া এই পৃথিৱীৰ পৰা নোহোৱা হৈ যায় সেই পৰিয়ালটোৱেহে দগ্ধ হয় সেই পৰিয়ালটোৱেহে সেই মৰ্মবেদনা নিজে উপলব্ধি কৰিব পাৰে আনে নোৱাৰে কিন্তু দুৰ্ভাগ্যজনকভাৱে মৃত্যুৰ সংখ্যা এনেধৰণে বৃদ্ধি পোৱাটো যথেষ্ট সকলোৰে বাবে চিন্তাজনক আৰু আমি আশা কৰিছোঁ যে আৰু মৃত্যুৰ সংখ্যা বৃদ্ধি নহওক এতিয়ালৈকে এহেজাৰজনৰ মৃত্যু হৈছে মক্কাত আৰু অধিক হয়তো মৃত্যু হ'ব পাৰে সেই আশংকা কৰা হৈছে কাৰণ চৌদি আৰৱ চৰকাৰৰ তথ্যমতে দুহেজাৰ জনতকৈ অধিক লোক বৰ্তমান অসুস্থ অৱস্থাত হয়তো কোনোবা হৃদৰোগী আছে হয়তো কোনোবা আন আন কেতবোৰ সমস্যাত জৰ্জৰিত হৈ আছে হয়তো কোনোবা পদপৃষ্ঠ হৈ হোৱাৰ ফলত আঘাতপ্ৰাপ্ত হৈছে প্ৰচণ্ড গৰম আৰু এনেধৰণৰ এক প্ৰতিকূল অৱস্থাৰ মাজত তেওঁলোকে হাহাকাৰ কৰিবলগীয়া হৈছে কিন্তু ঠায়ে ঠায়ে অৱশ্যে চৌদি আৰৱ চৰকাৰৰ তৰফৰ পৰাও তেওঁলোকৰ বাবে স্বাস্থ্যৰ যিখিনি ব্যৱস্থা আছে সেইখিনি কৰি দিছে কিন্তু আমি ইতিমধ্যে কৈছোঁ যে সেইখিনি পৰ্যাপ্ত নহয় বিশ লাখতকৈ যদি আমি ওঠৰ লাখ অফিচিয়েল সংখ্যা মানে যিখিনি তথ্য চৰকাৰী তথ্য অনুসৰি সংখ্যা কোৱা হৈছে সেয়া ওঠৰ লাখ কিন্তু ইজিপ্তৰ সীমান্তই দি যিসকলে অবৈধভাৱে প্ৰৱেশ কৰিছে সেই সংখ্যাটো মিলালে প্ৰায় বিছ লাখতকৈ ওপৰ হ'বগৈ আৰু ইমান বৃহৎ সংখ্যক জনগণক নিয়ন্ত্ৰণ কৰাটো সম্ভৱ নহয় সহজ নহয় আমাৰ এই মুহূৰ্তত ইউটিউব আৰু ফেচবুকত যিসকলে চাই আছে আমি তেওঁলোকৰ পৰা যদি সম্ভৱ হয় অলপ কমেণ্ট বিচাৰিম কাৰণ এই ক্ষেত্ৰত যিসকলৰ পৰিয়ালৰ লোক বৰ্তমান পবিত্ৰ মক্কাত হজযাত্ৰাৰ বাবে গৈছে তেওঁলোকৰো মতামত জৰুৰী তেওঁলোকৰো আমি কমেণ্টবোৰ পঢ়িবলৈ চেষ্টা কৰিম আৰু তেওঁলোকে আমাৰ এই লাইভটো চাই আছে ইনছা আল্লা বুলি ধৰণী দাস ডাঙৰীয়াই দিছে সকলোৱে প্ৰাৰ্থনা কৰিছে এতিয়া সকলো শুভ হওক সকলো মংগল হওক আৰু যিসকল এতিয়া তাত আছে তেওঁলোক যাতে সুকলমে উভতি আহক অসমৰ পৰা ভাৰতবৰ্ষৰ পৰা বা পৃথিৱীৰ যিকোনো প্ৰান্তৰ পৰা যিসকলে এই মক্কা ভ্ৰমণলৈ গৈছে মক্কা দৰ্শনৰ বাবে গৈছে তেওঁলোক যাতে সুকলমে নিজৰ নিজৰ ঘৰলৈ উভতি যাব পাৰে সেইটোৱেই সকলোৱে প্ৰাৰ্থনা কৰিছে এয়া আমাৰ লাইভতো বহুজনে প্ৰাৰ্থনা কৰি কমেণ্টত সেইখিনি কথা উল্লেখ কৰিছে আমিও সেইটোৱে বিচাৰিছোঁ কিন্তু আমি পৰিসংখ্যাটো আকৌ এবাৰ ক'ব বিচাৰিছোঁ ক'ত কিমানজনৰ মৃত্যু হৈছে মানে মক্কাত কি বিভিন্ন প্ৰান্তৰ পৰা যোৱা যদি সংখ্যাটো চাওঁ ইজিপ্তৰ পৰা যোৱা তিনিশ তেইছজনৰ মৃত্যু হৈছে জৰ্ডানৰ পৰা যোৱা ষাঠিগৰাকীৰ মৃত্যু হৈছে টিউনিছিয়াৰ পৰা যোৱা পঁয়ত্ৰিছগৰাকীৰ মৃত্যু হৈছে ভাৰতৰ পৰাও যোৱা বহুগৰাকীৰ মৃত্যু হৈছে আৰু আমি যদি ভাৰতবৰ্ষৰ ৰাজ্য অসমৰ কথা কওঁ অসমৰ পৰা যোৱা পাঁচগৰাকীৰ মৃত্যু হৈছে পাঁচগৰাকীৰ ইতিমধ্যে মৃত্যু হৈ গৈছে আৰু এনে মৃত্যু নহওক সেইটো আমি প্ৰাৰ্থনা কৰিছোঁ কামনা কৰিছোঁ আৰু মক্কাৰ দৃশ্যবোৰ আমি আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰি আছোঁ মক্কাত এয়া বৃহৎ জনগণৰ দৃশ্য আপোনালোকে প্ৰত্যক্ষ কৰি আছে আমি আমাৰ লাইভৰ জৰিয়তে আপোনালোকক সেইখিনি দেখুৱাবলৈ চেষ্টা কৰিম কেনেধৰণে বৃহৎ জনগণে শাৰী শাৰীকৈ মক্কা দৰ্শনৰ বাবে আগবাঢ়ে তেওঁলোকে তাত প্ৰাৰ্থনা কৰে ইছলাম ধৰ্মীয় ৰীতি নীতি অনুসৰি সেই প্ৰাৰ্থনা সভাবোৰ অনুষ্ঠিত হয় আৰু সেই প্ৰাৰ্থনা সভাবোৰৰ মাজতেই সকলোৱে মাত্ৰ দুৱা মাগে যাতে সকলোৰে মংগল হওক সকলোৰে কল্যাণ হওক পৃথিৱীবাসীৰ বা বিশ্ববাসীৰ উন্নতি হওক এয়া দেখিছে আপোনালোকে এইসকল বিভিন্ন প্ৰান্তৰ পৰা যোৱা লোক আৰু তেওঁলোক বেছিভাগেই জ্যেষ্ঠ লোক বয়সস্থ লোক আৰু তেওঁলোকে প্ৰাৰ্থনাও কৰাৰ দৃশ্যও দেখিবলৈ পোৱা গৈছে যথেষ্ট কটকটীয়া নিৰাপত্তা বেচনী তাত থাকে অৱশ্যে সেই নিৰাপত্তা বেষ্টনীৰ মাজত তেওঁলোকে মক্কাত গৈ এনেধৰণে বিশেষ এটা তেওঁলোকৰ ৰীতি নীতি আছে সেই ৰীতি নীতিবোৰ কৰিব লাগে এই নিৰ্দিষ্ট স্থানখিনিত হয়তো সেই ভিৰটো অনুভৱ কৰিব পৰা নাযাব কিন্তু য'ত য'ত তেওঁলোকে থাকে সেই স্থানৰ আশে পাশে ভিৰটো ব্যাপক ৰূপত দেখিবলৈ পোৱা যায় এইসকল লোক আৰু তেওঁলোকৰ এই পৰম্পৰা অনুসৰি যিখিনি নীতি নিয়ম আছে সেই পৰম্পৰা অনুসৰি কৰা নীতি নিয়মবোৰ আমি দেখুৱাইছোঁ ৰজনা বেগমে কৈছে হেল্ল' বুলি তেওঁ উল্লেখ কৰিছে মে' গড ব্লেছ দ্য ট্ৰেভেলাৰ্ছ বুলি ৰজনা বেগমে উল্লেখ কৰিছে আৰু স্বাভাৱিকতে সেইটোৱে সকলোৱে প্ৰাৰ্থনা কৰিব যে প্ৰতিগৰাকী ভ্ৰমণকাৰী যাতে সুস্থ হৈ থাকে তেওঁলোকক যাতে ভগৱানে সহায় কৰে ভগৱানে যাতে তেওঁলোকক সাহস দিয়ে আৰু লগতে তেওঁলোকক শক্তি দিয়ে এয়া ইছলাম ধৰ্মাৱলম্বী লোকসকল তেওঁলোকে প্ৰাৰ্থনা কৰি থকাৰ দৃশ্য দেখুৱাইছোঁ আমি আৰু এয়া পানী ছটিয়াই দিয়াৰ দৃশ্য দেখিছে আপোনালোকে প্ৰচণ্ড গৰমৰ ফলত সকাহ দিয়াৰ বাবে যিসকল নিৰাপত্তাৰক্ষী আছে তেওঁলোকে স্প্ৰে' কৰিছে মানে এই স্প্ৰে' কৰি কেৱল মেনুৱেলি স্প্ৰে কৰাৰ হাতৰ দৃশ্য আপোনালোকে দেখিলে কিন্তু অলপ কিয়টাংশে আমি দেখিবলৈ পালোঁ কিন্তু যদি আমি অলপ ভালদৰে মন কৰোঁ আজিৰ পৰা দুবছৰ আগতেই মক্কা চৰকাৰে এটা ঘোষণা কৰিছিল যে তেওঁলোকে বৃহৎ বৃহৎ আকাৰত তাত ফেনৰ ব্যৱস্থা কৰি দিছে মানে এনেধৰণৰ সেই যাত্ৰা পথছোৱাত খোজকাঢ়ি যোৱাৰ এই পদব্ৰজে যোৱাৰ সেই পথছোৱাত বৃহৎ বৃহৎ ফেনৰো ব্যৱস্থা কৰা আছে লগতে পানীৰ ফুৱাৰাও নিৰ্মাণ কৰি দিয়া হৈছে যাতে অলপ অলপকৈ পানীৰ বিন্দু যাতে মানুহৰ গাত পৰে আৰু সেই গৰমৰ অনুভৱটো যাতে অলপ কমকৈ হয় আৰু সেই ফেনবোৰ যে উচ্চ ওপৰত যিবোৰ ফেন একো একোটা টাৱাৰত ফেনবোৰ সংস্থাপিত কৰা থাকে সেই ফেনবোৰৰ বতাহ যাতে অলপ হ'লেও আহে আৰু হেইট ইউৱেভৰ যে সামগ্ৰিক পৰিৱেশৰ পৰা মানুহ হাত সাৰিব পাৰে তেনে এক ব্যৱস্থা চৌদি আৰৱ চৰকাৰে কৰি দিছিল আজিৰ পৰা কেইবছৰমান আগতে সেই ব্যৱস্থা এতিয়াও আছে কিন্তু সেই ব্যৱস্থায়ো বৰ এটা সকাহ দিব পৰা নাই তাৰ মাজতো মানুহৰ মৃত্যু হৈছে আৰু পানীৰ ফৰাৰ কথা যে ক'লোঁ আপোনালোকে এইবোৰ যে পানীৰ গোটেই পথছোৱাত যে পানী দেখিবলৈ পাইছে সেইবোৰ পানীৰ ফৰাৰ বাবে সৃষ্টি হৈছে মানে আৰ্টিফিচিয়েলি অৰ্থাৎ কৃত্ৰিমভাৱে কৃত্ৰিমভাৱে নিৰ্মাণ কৰা পানীৰ ফুৱাৰা সেই কৃত্ৰিমভাৱে নিৰ্মাণ কৰা পানীৰ ফুৱাৰাৰ ফলতেই ঠায়ে ঠায়ে কিছু কিছু বৰষুণৰ দৰে এক পৰিৱেশ সৃষ্টি কৰিবলৈ চেষ্টা কৰা হয় যাতে প্ৰচণ্ড গৰমৰ পৰা মানুহ হাত সাৰি থাকিব পাৰে তেনে এক ব্যৱস্থা কৰি দিয়া হয় আতুৱাৰ ৰহমান ডাঙৰে দিছে আালুম আমোল আলাই কুমা ইয়া ৰাহমত উল্লাহ আল্লাহ তাদৰকে জনানাত দান কৰে মানে তেওঁ তেওঁলোকৰ ধৰ্মীয় ৰীতি নীতি অনুসৰি এটা বিশেষ কথা উল্লেখ কৰিছে আৰু সকলোকে যাতে ভগৱানে সহায় কৰে তাৰ বাবে তেওঁ প্ৰাৰ্থনা কৰিছে স্বাভাৱিকতে এয়া আমি তেওঁলোকৰ সেই ধৰ্মীয় যিখিনি আৱেগ অনুভূতি আছে তাক আমি সন্মান কৰিবই লাগিব আৰু আমিও সেইটোৱে বিচাৰোঁ যে প্ৰতিগৰাকী লোক সুকলমে থাকক প্ৰতিগৰাকী লোক যাতে সুৰক্ষিত থাকক সেইটোৱে আমাৰ কামনা সেইটোৱে আমাৰ প্ৰাৰ্থনা আৰু আমি পায় আৰু মৃত্যুৰ সংখ্যা যাতে ইয়াতেই সীমিত হৈ থাকে ইয়াতে যাতে স্তব্ধ হৈ থাকে আমি আকৌ আপোনালোকৰ সন্মুখত আহিম পোনপটীয়া সম্প্ৰচাৰলৈ আৰু বহুকেইটা তথ্য আছে আমি আপোনালোকক জনাই থাকিম আপোনালোকে নিউজ এইটিন অসম নৰ্থ ইষ্টৰ এই যিটো আমাৰ লাইফ সমাপ্ত হ'ব কিছু সময়ৰ পাছতেই সমাপ্ত হোৱাৰ পাছতো আপোনালোকে কমেণ্টবোৰ দিয়ক আৰু লগতে সেই ভিডিঅ'টো এই ভিডিঅ'টো বিশেষকৈ শ্বেয়াৰ কৰক আপোনালোকৰ আপোনজনলৈ যিসকল মক্কাত আছে বা যিসকলে ইছলাম ধৰ্মাৱলম্বী লোক আছে সেইসকলে যাতে প্ৰাৰ্থনা কৰে তাৰ বাবে এই ভিডিঅ'টো শ্বেয়াৰ কৰক আমিও প্ৰাৰ্থনা কৰিছোঁ যাতে প্ৰতিগৰাকী সুকলমে আগতে নিজৰ নিজৰ ঘৰলৈ উভতি যাব পাৰে আকৌ আহিম লাইভত চাই থাকিব নিউজ এইটিন অসম নৰ্থ ইষ্ট নমস্কাৰ